আপুনি যদি তেজপুৰলৈ আহিছে তেন্তে মৌচুমীত এসাঁজ নোখোৱাকৈ নাযাব, যদিহে আপুনি থলুৱা সোৱাদৰ অনুৰাগী। ঘৰুৱা সোৱাদ বিচাৰি যদি আপুনি মৌচুমীলৈ যায় নিশ্চয় আপুনি বিমুখ নহয়। কম খৰচত থলুৱা জুতিৰে পেট ভৰাই খোৱা মানেই যেন মৌচুমী, হোটেল মৌচুমী। আজিৰ পৰা প্ৰায় 40 বছৰৰ পূৰ্বে প্ৰমোদ ভূঞা নামৰ অসমীয়াজনে দেখিছিল এটা সপোন। ঘৰৰ বাহিৰত এসাঁজ খোৱা মানেই সেয়া হোটেলৰ খাদ্য হ'ব নোৱাৰে, ঘৰৰ বাহিৰতো যাতে ঘৰুৱা সোৱাদ লাভ কৰিব পাৰে। সেয়েহে সৰুকৈ টিঙৰ চালি এখন দি আৰম্ভ কৰিছিল এক ব্যৱসায়, য'ত উপলব্ধ কচুথুৰ কণবিলাহীৰ পৰা থলুৱা মাছ মাংসলৈকে। বৰ বেছি মছলা ব্যৱহাৰ নকৰাকৈ ঘৰৰ মানুহকেইটাৰ বাবে প্ৰস্তুত কৰাৰ দৰেই সেই খাদ্যই আকৰ্ষিত কৰিলে গ্ৰাহকক। সেই সৰু ব্যৱসায়টোৱে এতিয়া হৈ পৰিল বিখ্যাত মৌচুমী হোটেল। মিছন চাৰিআলিৰ পৰা তেজপুৰ মূল চহৰৰ মাজ অংশত অৱস্থিত হোটেলখনত এতিয়া দৈনিক 700-1000 গ্ৰাহকৰ খোজ বোৱা দেখা যায়। সম্পূৰ্ণ পৰিষ্কাৰ পৰিচ্ছন্নতাৰ মাজেৰে গ্ৰাহকৰ বাবে প্ৰস্তুত কৰা ভাতসাজ খাই উঠি প্ৰশংসাৰ টোপোলা এটা দি যাবলৈ নাপাহৰে গ্ৰাহকসকলে। বিভিন্ন ধৰণৰ শাকৰ পৰা বাঁহগাজ খাৰলৈকে সকলো সুলভ ভাতৰ থালিখনত। এই সকলোবোৰ অতি কম টকাৰ বিনিময়ত গ্ৰাহকক যোগান ধৰি আহিছে হোটেলখনৰ কৰ্তৃপক্ষই। আনহাতে প্ৰতিগৰাকী গ্ৰাহকক ভগৱান জ্ঞান কৰা হোটেলখনৰ প্ৰতিগৰাকী কৰ্মচাৰী প্ৰতিটো মুহূৰ্ততে আপোনাৰ কাষত উপস্থিত থাকিবলৈ চেষ্টা কৰে, যাতে কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহয় আৰু তৎকালীনভাৱে প্ৰয়োজনসমূহ পূৰণ কৰিব পাৰে। উল্লেখ্য যে হোটেল মৌচুমীৰ প্ৰতিষ্ঠাতা প্ৰমোদ ভূঞাৰ মৃত্যুৰ পাছত খুব সুন্দৰকৈ হোটেলখন পৰিচালনা কৰি গ্ৰাহকক সেৱা আগবঢ়াই আহিছে পুত্ৰ লোহিত ভূঞাই। তেজপুৰৰ পৰা চাণক্য বৰুৱা, News18 লোকেল।